वेलकाम बैक टू माय यूट्यूब चैनल एम रहमान मैथ्स एकाडेमी मरমৰ ছাত্ৰ ছাত্ৰীসকল আমি দশম শ্ৰেণীৰ গণিতৰ পঞ্চম অধ্যায় সমান্তৰ প্ৰগতি শিকি আছো তো কোৱেশ্চন নম্বৰ 9 ক লৈকে ইতিমধ্যে আমি কৰিছো ঠিক আছে 9 ক লৈকে কৰাৰ ভিডিঅ'বোৰৰ লিংকবোৰ মই এইটো ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত দি দিম তো আজি আমি কোৱেশ্চন নম্বৰ 10 ৰ পৰা চাম কোৱেশ্চন নম্বৰ 10 ত কি কৈছে চোৱা এটা সমান্তৰ প্ৰগতিৰ 17তম পদটো 10তম পদটোতকৈ 7 ডাঙৰ সমান্তৰ প্ৰগতিটোৰ সাধাৰণ অন্তৰ নিৰ্ণয় কৰা হয় না নাই এতিয়া সাধাৰণ অন্তৰ আমি কি আখৰেৰে বুজাও ডি আমাক দিয়া আছে 17তম পদটো চাবা কোৱেশ্চন নম্বৰ 10 প্ৰশ্নমতে আমাক কি কৈছে প্ৰশ্নমতে কৈছে আমাক 17তম পদ মানে a17 17তম পদটো 10তম পদতকৈ মানে a10 হল 10তম পদ এই 10তম পদতকৈ এটো কিমান ডাঙৰ 7 ডাঙৰ তো 7 ইফালে প্লাস কৰি দিয়া এতে সমান সমান হল নাই 17তম পদ মানে কি শিকাইছিলো যে যিমান নাম্বাৰ পদ থাকে এৰ লগত ডি তাতকৈ এটা কম যোগ হয় তো 16টা ডি a10 মানে কি লিখিব পাৰো a plus 9d প্লাস কি আছে 7 তো ইফালেও a আছে কাটি দিলু 16d minus 9d সমান সমান কিমান 7 16 ৰ পৰা 9 গলে 7d সমান সমান 7 তো d ইকুয়াল কি হ'ব 7/7 হাত হাতত কেইবাৰ একবাৰ তো d ইকুয়াল কি পালো 1 তো আমি লিখিব পাৰো এতেকে সাধাৰণ অন্তৰ 1 হৈ গল ঠিক আছে নেক্সট Question number 11 sum 11 number question কি কৈছে সোয়া 11 number question কৈছে 3 15 27 39 3 15 27 39 সমান্তৰ প্ৰগতিটোৰ কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ এতিয়া কোনটো পদ হেটো আমি তো নাজানো হয় না নাই কিন্তু আমি সমান্তৰ প্ৰগতিটো আগত লিখি লও সমান্তৰ প্ৰগতিটো আমাক দিয়া আছে 3 15 27 আৰু 39 হয় না নাই এতিয়া এই সমান্তৰ প্ৰগতিৰ আমাক খুদিছে কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ তো আমি ফাৰ্ষ্টত ইয়াৰে প্ৰথম পদ কিমান লিখিলো এর মান 3 ডিৰ মান 15 বিয়োগ 3 হ'ব হয় না নাই এটোৰ পৰা এটো মাইনাস কৰিব লাগে না নাই তো মাইনাস কৰি দিলো 12 পালো ঠিক আছে এতিয়া আমি লিখি ললো ধৰা হল nতম পদ an 54তম পদতকৈ 54তম পদতকৈ 54তম পদতকৈ তো দে 132 ডাঙৰ ঠিক আছে তো nতম পদ মানে an 54তম পদ মানে a54 a54 তকৈ কিমান ডাঙৰ 132 ডাঙৰ তো 132 প্লাস কৰি দিয়া এতিয়া an ৰ ফৰ্মুলা আমি কি জানো a plus n minus 1 into d a54 মানে a plus 53d প্লাস কি হ'ব 132 তো এর লগতে কাটি দিয়া এর ঝামেলা হেক n minus 1 ডিৰ মান কিমান ওলাইছো 12 53 ডিৰ মান 12 প্লাস 32 হয় না নাই তো n minus 1 12 পূৰণ আছে ইফালে গলে কি হ'ব হৰণ হল 53 ৰে 53 ক 12 ৰে পূৰণ কৰা তো 53 ক 12 ৰে পূৰণ কৰিলে 3 দুগুণে 6 5 দুগুণে 10 3 ৰ গুণ 3 5 ৰ গুণ 5 6 3 6 636 plus 32 n minus 1 is equal 2 6 8 3 3 6 আৰু ইয়াত 6 12 60 কেইবাৰ যায় 5 বাৰ তো 6 বাকি 68 তো হরণ না যায় হয় না নাই তো যদি 68 হরণ না যায় তার মানে
তাৰ মানে আমি কৰবাত কিবা ভুল কৰিলোঁ নেকি 132 আছে তো 132 হলে 132 2 6 8 3 3 6 6 1 7 হ'ব এইটো ঠিক আছে তো 12 76 কেইবাৰ যাব 6 12 গুণ 72 6 বাৰ দিয়া বাকি কিমান থাকিলে 4 48 4 বাৰ তো n - 1 is equal 64 64 plus 1 কিমান হ'ব 65 তাৰ মানে আমি কি ক'ব পাৰো এতেকে নিৰ্ণীয় পদ 65 তাৰ মানে 65তম পদটো 54তম পদতকৈ 132 ডাঙৰ হল এইটো ঠিক আছে নেক্সট কোৱেশ্চনটো কোৱেশ্চন নম্বৰ 12 কি কৈছে চাবা কোৱেশ্চনটো দেখুৱাই লৈছো 12 নম্বৰ কোৱেশ্চনত কি কৈছে চাবা 12 নম্বৰ কোৱেশ্চনত কৈছে দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে ভালদৰে এটেনশন দিবা দেই দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে তাৰ মানে প্ৰথম সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ যিমান দ্বিতীয় সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰো ঠিক সিমান হিহতৰ 100তম পদ দুটাৰ পাৰ্থক্য 100 দুটা সমান্তৰ প্ৰগতিৰ 100তম পদৰ যিটো পাৰ্থক্য কিমান 100 আমাক কি লাগে হিহতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান ঠিক আছে তো আমি কি কৰিম যেহেতু দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে তো আমি লিখি লম ধৰা হল দুয়োটা এপিৰ সাধাৰণ অন্তৰ সমান সমান ডি দুয়োটা এপিৰ সাধাৰণ অন্তৰ কি ডি প্ৰথম এপিৰ প্ৰথম পদ এ দ্বিতীয় এপিৰ প্ৰথম পদ এ ড্যাশ লিখিলো ঠিক আছে তো আমাক প্ৰশ্নত কৈছে যে এপি দুটাৰ 100তম পদ দুটাৰ পাৰ্থক্য 100 একৰ্ডিং টু কোৱেশ্চনত আহা যিটোৰ প্ৰথম পদ এ হেতুৰ 100তম পদ কি হ'ব এ 100 মাইনাস যিটোৰ প্ৰথম পদ এ ড্যাশ হেতুৰ 100তম পদ কি হ'ব এ ড্যাশ 100 এই পদ দুটাৰ পাৰ্থক্য কিমান 100 তো এ 100 মানে কি লিখিব পাৰো এ প্লাস 99d মাইনাস এ ড্যাশ 100 মানে কি লিখিব পাৰো এ ড্যাশ প্লাস 99d কাৰণ দুটা এপিৰ সাধাৰণ অন্তৰ তো একেই ডি 100 হল এতিয়া চাবা a plus 99d a plus 99d minus a dash minus 99d সমান সমান কিমান 100 তো 99d 99d ক্যান্সেল কৰি দিয়া a minus a dash equal কি পালো 100 এটুক 1 নম্বৰ দিয়া নাও এতিয়া আমাক 1000তম পদ দুটাৰ পাৰ্থক্য লাগে তো a 1000 মাইনাস a dash 1000 সমান সমান a 1000 মানে কি লিখিব পাৰো a plus 999d যিমান নম্বৰ পদ হয় এর লগত d তাতকৈ এটা কম যোগ হয় বিউ a dash plus 999d তো a plus 999d minus a dash minus 999d এটোৰ লগত এটো ক্যান্সেল কৰি দিয়া কি থাকিলে a minus a dash এতিয়া সো a minus a dash ৰ মান 1 নম্বৰ সমীকৰণত কি পাইছো 100 বহাই দিয়া ইয়াত লিখি দিয়া 1 ৰ পৰা হল তো 1000তম পদ দুটাৰ পাৰ্থক্য কি পালো 100 পালো आंसर হৈ গল এবাৰ আমি কোৱেশ্চন নাম্বাৰ 12 গল 13 ত আহিম 13 নম্বৰ প্ৰশ্নত কি কৈছে চোৱা 13 নম্বৰ প্ৰশ্নত কৈছে কিমানটা 3 অংকযুক্ত সংখ্যা হাতেৰে বিভাজ্য ঠিক আছে কিমানটা 3 অংকযুক্ত সংখ্যা হাতেৰে বিভাজ্য এতিয়া 3 অংকযুক্ত সংখ্যা কৰ পৰা আৰম্ভ হয় আমি সকলোৱে জানো 3 অংকযুক্ত সংখ্যা 1 ৰ পৰা আৰম্ভ হয় হয় না নাই কাৰণ মই যদি ইয়াত 100 লিখো 100 মানে কি আছে 1 2 3টা অংক তো ইয়াৰ পৰা স্টাৰ্ট হল
99 মানে তো দুটা অঙ্ক না, 99 লিখি লাভ নাই। তো তিনিটা অঙ্ক মানে 100ৰ পৰা আৰম্ভ হ'ব। কিমানক লৈকে? 999ক লৈকে। হয়? তো এতিয়া প্ৰশ্ন হ'ল 100ত 7 হৰণ যায় নেকি? 100ত তো 7 হৰণ নাযায়। 101ত নাযায়, 102ত নাযায়, 103ত নাযায়, 104ত নাযায়, 105ত যায়। তো আমি কি লিখিম? 7ৰে বিভাজ্য 3 অঙ্কযুক্ত 3 অঙ্কযুক্ত সংখ্যাৰ AP2 হ'ব। কি হ'ব? একেবাৰে 3 অঙ্কযুক্ত সৰু সংখ্যা কি হৰণ যায়? 105, 105ৰ পিছত কি? 112, 119 এনেকৈ যাই থাকিব। এতিয়া 999ত 7 হৰণ যায় জানো? নাযায়। 998ত নাযায়, 97ত নাযায়, 96ত নাযায়, 95ত নাযায়, 94ত যাব। চাবা 994 যদি লিখা 7 কেইবাৰ যাব? একবাৰ, দুইবাৰ কি কিমান হ'ব? 29, 7 4 গুণ 28, এক বাকি 14 হৰণ যায়। তো লাষ্ট নাম্বাৰ আমি কি পাম? 994 পাম। হল? ঠিক আছে। তো ইয়াত a ইকুৱেল কিমান? a ইকুৱেল 105। d ইকুৱেল কি হ'ব? 112ৰ পৰা 105 মাইনাছ কৰা 7। a nৰ মান মানে লাষ্ট অন্তিম পদ কি আছে? 994। তো এতেকে a nৰ মান আমি কি পালো? 994। a nৰ ফৰ্মুলা কি আছিলে? a প্লাছ n মাইনাছ 1 ইনটু d ইকুৱেল 994। ঠিক আছে। তো এর মান কি? 105। n মাইনাছ 1 ডিৰ মান কিমান? 7 সমান সমান 994। চাবা n মাইনাছ 1 ইনটু 7 994 মাইনাছ 105 এইটো প্লাছ ইফালে আহিলে তো মাইনাছ হ'ব না। তো n মাইনাছ 1 ইকুৱেল 7 পূৰণ যাই পেলাই কি হ'ব? হৰণ। 14ৰ পৰা 5 গ'লে 9, ইয়াত থাকিলে কিমান? 8, 8ৰ পৰা 0 গ'লে 8, 9ৰ পৰা 1 গ'লে 8, 7 8ত একবাৰ, 1 বাকি 18, 2 বাৰ, 7 দুগুণে 14, 4 বাকি 49ত 7 বাৰ। তো n মাইনাছ 1 ইকুৱেল 127। n ইকুৱেল কি হ'ব? 127 প্লাছ 1 মানে 128। তো নিৰ্ণীয় সংখ্যা কিমানটা পালো? নিৰ্ণীয় সংখ্যা 128টা। হল? কুৱেশ্যন নম্বৰ 13 হৈ গ'ল। এইবাৰ আমি কুৱেশ্যন নম্বৰ 14 চাম। ঠিক আছে। কুৱেশ্যন নম্বৰ 14 চাবা। কুৱেশ্যন নম্বৰ 14ত কি কোৱা আছে? চাই লোৱা। 14ত কোৱা আছে 10 আৰু 250ৰ মাজত 4ৰ গুণিতক কিমানটা আছে? ঠিক আছে। তো 10 আৰু 250 আমি লিখি লওঁ 10 আৰু 250ৰ মাজত এতৰ মাজত থকা 4ৰ গুণিতকবোৰৰ এপি এপিটো কি হ'ব? 10ত 4 হৰণ যায় জানো? নাযায়। 11ত নাযায়, 12ত যাব। তো 12ৰ পৰা আৰম্ভ কৰা, 12ৰ পিছত 16, তাৰপিছত 20 এনেকৈ যাই থাকিব। 250ত হৰণ নাযায়, 49ত নাযায়, 248ত যাব। হয় না নাই? তো ইয়াত এর মান কিমান? 12, ডিৰ মান 16 বিয়োগ 12 সমান সমান 4। এ এনৰ মান কিমান? 248। তো এতেকে এ এন ইকুৱেল আমি কি পালো? 248। এ এনৰ ফৰ্মুলা হল a প্লাছ n মাইনাছ 1 ইনটু d ইকুৱেল 248। এর মান কিমান? 12, n মাইনাছ 1 ডিৰ মান কিমান? 4, 248। তো n মাইনাছ 1 ইনটু 4 ইজ ইকুৱেল 248 মাইনাছ 12।
n minus 1 into 4 equal 8 পৰা 2 গলে 6 4 পৰা 1 গলে 3 আৰু ইয়াত 2 2 3 6 4 পূৰণ ইফালে কি হ'ব হৰণ 4 23 5 বাৰ 4 5 গুণ 20 বাকি হল 3 36 9 বাৰ তো n minus 1 equal 59 n equal কি হ'ব 59 plus 1 তো n equal 60 তো এতেকে নির্ণীয় সংখ্যা সমান সমান 60 হৈ গল এনসার 14 নম্বৰ এবাৰ আমি কোশ্চেন নম্বৰ 15 চাম ঠিক আছে তো কোশ্চেন নম্বৰ 15 চাবা 15ত কি কৈছে 15 নম্বৰ কোশ্চেনটো মোস্ট ইম্পৰ্টেন্ট ঠিক আছে 15 নম্বৰ কোশ্চেনটো তোমালোকৰ যথেষ্ট ইম্পৰ্টেন্ট কোশ্চেন এটা চাবা এনৰ কি মানৰ বাবে 63 65 67 ডট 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 আৰু 3 10 17 ডট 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 এই সমান্তৰ প্ৰগতি দুটাৰ এনতম পদ দুটা সমান ঠিক আছে এই সমান্তৰ প্ৰগতি দুটাৰ কি হ'ব এনতম পদ দুটা সমান হ'ব তো প্ৰথম প্ৰগতিটো কি দিয়া আছে মানে সমান্তৰ প্ৰগতিটো কি দিয়া আছে প্ৰথম AP2 63 65 67 ডট ডট দিয়া আছে তো ইয়াত a ইকুয়াল কি হ'ব 63 d ইকুয়াল কি হ'ব 65 minus 63 is equal to দ্বিতীয় AP কি আছে দ্বিতীয় AP তো আমাক আছে 3 10 17 ডট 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 তো ইয়াত a নিলিখি পেলাই a ড্যাশ দিয়া a ড্যাশ 3 d নিলিখি পেলাই d ড্যাশ দিয়া 10 ৰ পৰা 3 মাইনাস কৰা 7 আমাক কৈছে এই সমান্তৰ প্ৰগতি দুটাৰ এনতম পদ দুটা সমান হ'ব এনৰ কি মানৰ বাবে হয় না নাই তো প্ৰশ্ন মতে প্ৰথম পদ a হলে এনতম পদ কি হ'ব an প্ৰথম পদ a ড্যাশ হলে কি হ'ব a ড্যাশ n সমান বুলি ধৰি ললো তো এনৰ মান ওলাই যাব an মানে ফৰ্মুলা কি জানো a plus n minus 1 into d a dash n মানে কি জানো a dash plus n minus 1 into কি হ'ব d dash এর মান আছে কিমান 63 n minus 1 d এর মান কিমান 2 a dash এর মান 3 n minus 1 d dash এর মান কিমান 7 63 plus 2 আর n পূরণ করিলে twice n minus 2 3 plus 7 আর n পূরণ করিলে 7n minus 7 তো 63 এর পর 2 গলে 61 plus twice n minus 7 এর পর 3 গলে minus 4 plus 7n 61 minus 4 ইফালে আহিলে কি হ'ব plus 7n twice n ইফালে আহিলে কি হ'ব minus 61 আৰু 4 কি হ'ব 65 7n এর পর twice n গলে 5n তো n ইকুয়াল কি লিখিব পারো 65 ডিভাইডেড বাই 5 13 বার তো n এর মান কি হ'ব 13 হয় না নাই তো আমি কব পারো এতেকে নির্ণীয় n এর মান 13 হৈ গল কোশ্চেন নাম্বার কিমান হল ইটু 15 ঠিক আছে তো আজি 15 লৈকে থাকক ইয়াৰ নেক্সট ক্লাছত আৰু বাকি যিকেইটা কোশ্চেন ৰৈ গল তোমালোকক সেই কোশ্চেন কেইটা কৰি দিম ঠিক আছে সেই কোশ্চেন কেইটাৰ ভিতৰত দুটা যথেষ্ট ইম্পৰ্টেন্ট কোশ্চেন আছে তো ইয়াৰ নেক্সট ভিডিও কৰোতে সেই ইম্পৰ্টেন্ট কোশ্চেন দুটা তোমালোকক দেখুৱাই দিম প্লাস ধুনিয়াকৈ বুজাই দিম আৰু কৰি দিম ঠিক আছে তো মই শিকোৱা ভিডিওবোৰ তোমালোকে পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগতে বেল নোটিফিকেশনটো অন কৰি ৰাখিবা ঠিক আছে তো নেক্সট ভিডিওত পুনৰ লগ পাম আজিলৈ ইমানেই ধন্যবাদ